Namaskar, Polymath Prime lo apnoko swagatam janaisu. Ami aji agontok ji exam soli ase, mane ahi ase 21 tarikh aru 28 tarikh, grade 3 aru grade 4, tar ami ketoman gonit bikhoy khub important agote ahi jua aru etia soli thoka question olopor bikhoy alochona korim. Gotike ami bolok kolom nokori video tu arambho koru. আপোনালোকৰ প্ৰথম প্ৰশ্নটো আপোনাক দেখা পাইছে প্ৰথম প্ৰশ্নটো আছে কোনটো অপৰিমেয় আৰু অপচন এ বি সি ডি সাইটা দিয়া আছে প্ৰশ্নটো প্ৰশ্নৰ প্ৰথম অপচন দিয়া আছে √7 দুই নম্বৰ বি টো আছে 2/3 মানে 3/2 অপচন সি আছে 0.3 বাৰ ওপৰত আছে অৰ্থাৎ পোনাপানিক চিন বুলি কোৱা হয় আৰু অপচন ডি আছে 6.12 এতিয়া আপোনালোকে এই ধৰ এটো জানিবৰ কাৰণে পোনপ্ৰথম কথা এটো আছে ডেফিনিচন টাইপ এটা বৰ্তমান আপোনাক মনত ৰাখি লব লাগিব কাৰণ ইয়াৰ বিষয়ে বিতং মই আপোনালোকক পৰৱৰ্তী যে মই ভিডিঅ' বনাম তাত দিম পৰিমেয় অপৰিমেয় বিভাজন আপোনালোকে এটা সৰু কথা মনত ৰাখিব যদিহে আপোনালোকক অপৰিমেয় কথা হুদে তেতিয়া হলে আপোনালোকে একদম এটা বস্তু চাব জি বিলা সংখ্যাৰ ওপৰ ৰুট দেখা পাব ধৰি লওক মই এটা এক্স এটা সংখ্যা লৈছো যৰ ওপৰত ৰুট আছে ধৰি পাইছে यार एग्जांपल मय कसो जे √2 होबो पारे √3 होबो पारे √7 होबो पारे किन्तु यातो एटा কথা আপোনালোকে মনত ৰাখিবো যদি কেনেবা কৈ √4 দিউ মই এ √4 টো ভাঙিব পাৰো মই 2 লে অর্থাৎ মই জিবৰ সংখ্যাৰ বৰ্গমূল উলিয়াব নোৱাৰো বৰ্গমূল মানে ধৰিব পাৰিছে আপোনালোকে যে √4 দ্যাট মিন্স 2 লে তেনেকে √9 ইকুৱেল 3 উলাব ওকে √36 কিমান লাবো 6 লাবো অর্থাৎ জিবৰ ভাঙিব নোৱাৰো এই গিটাৰ বাহিৰে ঠিক আছে আমি গটিকে যদি আমি চাও এটা ৰুট কিমান আছে 7 এটো আমি ভাঙিব পাৰো নোৱাৰো কাৰণ 7ৰ বৰ্গমূল আমি উলিয়াব নোৱাৰো গটিকে পুনাপুনি আনসার ইয়াকে আমি ধৰিম থাকিল বাকি গিটাৰ বিষয় আপোনাক এবাৰ কৈ দিওঁ যে দেখা দেখিকে যে পৰিমেয়ৰ কথা যদি কবলৈ হয় পৰিমেয় তেতিয়া হলে এটো পৰিমেয়টা ডেফিনিচনে আছে যে p by q ফৰ্মত থাকিব আৰু q টো শূন্য হ'ব নোৱাৰিব গতিকে এটো তো সিধা সিধি p by q ফৰ্মত আছে কাৰণ ওপৰত 2 তলত 3 এটো p ফৰ্ম এটো p এটো q আৰু ইয়াত চক q টো শূন্য নহয় গতিকে এই অপচনত নপৰে আমাৰ আৰু এটা কথা মনত ৰাখিব যে জি বিলাকৰ আপোনাৰ এনে ধৰণে বাৰ থাকিব বা পোনাপানিক থাকিব তাহাতি হদায় পৰিমৰ ভিতৰতে হ'ব গতিকে আমাৰ এই প্ৰশ্নটোৰ উত্তৰ হিচাপে আমি সিধা সিধি √7 ক লৈছো আৰু থাকি গৈছে আৰু এটা কথা মই কৈ দিছো যে 6.1212 দ্যাট মিন্স 6.12 বাৰ গতিকে এটো আমি অবিয়াসলি মাত্র পাই গৈছো যে পৰিমেয় হয় ধৰ পাইলে আপোনালোকে ওকে তো প্ৰথম প্ৰশ্নটো আপোনালোকে নিশ্চয় সমাধান কৰিবলৈ শিকিলে নেক্সট কোৱেশ্চনটো আপোনালোকৰ স্ক্রিনতে আছে সব 0.3 bar plus 0.6 bar plus 0.7 bar plus 0.8 bar aro options khiniu disu apunak 2 homosti 3 bhagor 2 2 homosti 10 bhagor 3 etc option khini ase kintu yak prothomote ami samadhan koribo ki kole ami answer tu pai jam etia ena ka dhoronor prosno tu mo samadhan kori dekhaichu pun prothom jodi he bar thake aro k ghot ase dashamik 1 ghor agot ase gotike 9 ta dibo upor 3 di dilu clear yat teneke hobol 6 yat 9 yat 7 yat 9 yat 8 yat 9 clear eta apnaloke lokha guloyo koribo pare nohotu ba ba lokha guloy ma prothom dekhai disu apnaloke yat dekha bese 9 aru 9 lokha go lcm mane 9 hai go yate 3 plus 6 plus 7 plus 8 kiman hoy go 6 tne 9 aru epine 7 আর 8 15 15 নয় আপনা কিমান হগো 24 তলত 9 এতিয়া 9 রে 24 হন কই দিও 24 অফ 9 রে হন কই দিও 9 দুগুণ 18 আর থাকিল কিমান আপনা 6 থাকিল বাকি গটিকা লিখুতে আমি লিখিম 2 সমষ্টি 9 ভাগৰ 6 কটা কটি গলে দুটা 3 কাটিলু 3 দুবার 3 কাটিলু 9 তিনিবার গটিকে 2 সমষ্টি 3 ভাগৰ 2 আপোনাৰ হৈ গল আনসার ধৰ পাইছে নতুবা আপুনি এই দহটো কৰিব পাৰে যে 9 ভাগৰ 3 আৰু 9 ভাগৰ 6 অৰ্থাৎ 3 আৰু 6 9 হৈ গল গটিকে 9 ভাগৰ 9 অৰ্থাৎ এই পাৰ্টটোৰ কাৰণে মই 1 আহিলে বুলি ধৰিলোঁ মুখত কৰিব কাৰণে থৈ লওক আকৌ নেক্সট টু
9 ভাগৰ 7 আৰু 9 ভাগৰ 8 8 হাতে 15 মানে 9 ভাগৰ 15 এই 9 ভাগৰ 15ত 9 ভাগৰ 9 টো ৰাখিলক মানে 1 এটা হৈ গল থাকি গল কিমান 9 ভাগৰ 6 এটো মাজত কটাকটি কৰি দিলে 3 দুবাৰ গল 3 9 3 বাৰ গল আৰু 1 আৰু 1 এটোটা যোগ হৈ গল অৰ্থাৎ একে আনসার পালো আমি কিমান পাইছো যে 2 সমষ্টি 3 ভাগৰ 2 এনে ধৰণৰ কৰিব পাৰে কৰি থাকিলে আপোনালোক পাৰগত হৈ যাব আৰু সুন্দৰভাৱে আপোনালোকৰ প্ৰশ্নটোৰ উত্তৰ কৰিব পাৰিব তো আপোনালোকৰ নেক্সট প্ৰশ্নটো আপোনাক দেখা পাইছে √28 × √24 √42 × √8 আৰু অপচনস কিনি আপোনাকক দি থোৱা আছে a2 আৰু b221 c√2 আৰু d হৈ গ'ল 1/√2 এতিয়া এই প্ৰশ্নটোৰ উত্তৰটো সকলোৱে দেখি আমি গম পাইছো যে আনসারটো হ'ল √2 তে কৰিম কেনেকে মই ইয়াক প্ৰথমতে আপোনাক ভাঙি কৰি ৰাখাইছো মই যেটো প্ৰশ্নবোধক দিছে মই ইয়াক ভাবি লৈছো যে মই কিমান হুদিছে গতিকে মই x বুলি ভাবি লৈছো ওকে তো ইয়াত দেখিছো গুটেখিনি √এৰে ভৰ্তি মই গতিকে মই এটো ভাঙি হৰু কৰি লিখি দিছো আপুনি সব 28 × 24 মানে দুইটাতে যেহেতু √ আছে এটা √ কৰি দিলো মই ওকে তাৰ পিছত 42 × 8 এ দুইটাতে √ আছে মই ইয়াটো √ কৰি দিলো এইপিনে x আৰু এই √ টো উঠাবৰ কাৰণে মই দুইটা সাইডে স্কোৱাৰ কৰি দিলো তো দ্যাট মিন্স মোৰ √ উঠি গুছি গল √ গিতা ইহাতে উঠাই লৈ গুছি গল মই অলপ শর্টকে কৈছো স্টেপ বৰ মাজত 2 1 লুকাইও গৈছে 24 আৰু ইয়াতে কিমান হ'ব 42 × 8 আৰু ইপিনে থাকিলে x স্কোৱাৰ এটা হলকে ক্লিয়ার আছে আপোনালোকৰ একো অসুবিধা হোৱা নাই এটা কটাকটি কৰিবটো আমি জানুই গতিকে মই কটাকটি কৰিবলে কানে ইয়াত চাওক 4 এ কাটি দিলো 8 হক দুবাৰ গল 4 এ 28 হক কাটি দিলো 7 বাৰ গল 7 এ 42 হক কাটি দিলো 6 বাৰ গল 6 এ 24 হক কাটি দিলো 4 বাৰ গল আৰু এই দুইটোৱে আকো 4 টো কাটি দিলো দুবাৰ গল মানে মোৰ এতিয়া ওলাই আছে যে 2 ইকুয়াল x স্কোৱাৰ এটা হলকে একো অসুবিধা নাই এতিয়া মোক লাগে এডহত x বুলি ধৰিছিলো মই কিন্তু ওলাইছে মোৰ x স্কোৱাৰ গতিকে a পিনৰ স্কোৱাৰটো উঠাব হলে মই a পিনৰ স্কোৱাৰটো উঠাই দিম a পিনৰ ৰুট ভাৰ আহি যাব দ্যাট মিন্স √ 2 ইকুয়াল x বুজি পালে না স্কোৱাৰটো উঠি a পিনৰ ৰুট হৈ গল গতিকে আমাৰ ইয়াৰ আনসারটো কিমান হলে আমাৰ অপচন কোনটো হ'ব c অপচনটো হ'ব ঠিক আছে তো নিশ্চয় ভাল লাগিছে আপোনালোককে প্ৰশ্ন উত্তৰখিনি কৰি নেক্সট কোৱেশ্চনটো আমি আছে আপোনাৰ যে 1 আৰু 50ৰ মাজত থকা মৌলিক সংখ্যা কিমানটা এতিয়া প্ৰথম কথা আমি মৌলিক সংখ্যা কি হেতু চিনি পাব লাগিব 1 আৰু 50 বুলিয়ে কোৱেশ্চনটোটো নাহে 1 আৰু 100 আহিব পাৰে আৰু 1ৰ পৰা 1000 লৈকে আহিব পাৰে আৰু গতিকে আপোনালোক প্ৰথমতে কৈ থও যে এই বস্তুটো আপোনালোক অলপ মনত ৰাখি থব কাৰণ কিমান দা বুলি কৈ দিয়া লগে লগে হিসাব কৰি থাকিবলৈতো আমাৰ ওচৰত পৰীক্ষাত সময় নাথাকিব হ্যাঁ ঠিক আছে তো 1ৰ পৰা আমাৰ 50ৰ ভিতৰত কিমানটা মৌলিক সংখ্যা আছে আমি উলিয়াবৰ কাৰণে প্ৰথম আমি চিনি পাব লাগিব যে মৌলিক সংখ্যা কোনখিনি তো মৌলিক সংখ্যা মই এটা এক্সাম্পল দিছো যে জিবুৰ সংখ্যাৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে সো এক্সাম্পল যদি লও মই 2 2 হৈ গলে এটা মৌলিক সংখ্যা কাৰণ 1 × 2 ইয়াত চক আপোনালোকে যে সংখ্যাটোৰ উৎপাদক 1 আৰু সংখ্যাটো নিজে বুজি পাইছেনে তেনেকে 3 টো হ'ব 1 × 3 ইয়াত 1 আৰু সংখ্যাটো নিজে ওকে যদি মই 4 টোক লওঁ তেতিয়া হলে 1 আৰু সংখ্যাটো নিজে বুলি কথাটো আমাৰ উপস্থাপন হৈ গৈছে কিন্তু সব যে 4 টোক তো আৰু ভাঙিব পাৰিম 2 × 2 বুজি পাইছেনে কথাটো কিন্তু ইয়াত সব 2 টোক আমি 1 আৰু 2 আৰু কোনো উপায় নাই ভাঙিবলে ধৰে পাইছে তেনেকে 1 আৰু 3 3 টোকটো আমাৰ উপায় নাই ভাঙিবলে তো 4 টো কিন্তু আমি 1 আৰু 4 লিখাৰ ওপৰিও 2 × 2 × 2 লিখিব পাৰিছো গতিকে ই আপোনাৰ মৌলিক সংখ্যাত নপৰে ইয়াক যৌগিক সংখ্যা বুলি কোৱা হয় তো আমাৰ ইয়াতে আপোনালোকে প্ৰশ্ন কৰিব যে 1 সংখ্যাটোটো আপোনাৰ 1 × 1 বুলি লিখিব পাৰো এটো এটা ডাঙৰ এটা কনফিউজন টপিক আপোনালোকে ইমান নহমাব ইয়াতে সংখ্যাটো নিজে 1 বুলি ধৰিলে আৰু 1 গতিকে লব পাৰো কিন্তু এটা ডাঙৰ কনফিউজন ইয়াক আপোনালোকে বৰ্তমান বাদেই দিয়ক এটো নহয় তো আৰম্ভ হৈ গ'ল আমাৰ 2 পৰা ধৰে পাইছেনে এটা 1ৰ পৰা 50 লৈকে যে আমি কাউণ্ট কৰিব লগা হয় প্ৰথম আহিলে 2 3 5 কাণ 5 এগুণ 5 তাৰছত 7 আহিলে কিমান 7 এগুণ 7 আৰু উপায় নাই তাৰছত 9 টো হ'ব নেকি 9 টো নহয় কাৰণ 1 পূৰণ 9 আৰু 3 পূৰণ 3 গতিকে 9 হ'ব নোৱাৰে তো নেক্সট 11 আপোনালোকে এনে ধৰণে যে কাউণ্ট আপ কৰে তেতিয়া কাউণ্ট কৰিলে আপোনালোকে দেখা পাব যে 1 আৰু 50ৰ মাজত আপোনালোকে 15টা পাব
আপোনাক হিসাব কৰিব এটো কৰি পানি মুক আপোনাক কমেন্ট কৰিব যে কেটা পাইছে কেনেবা কৈ বেছি পাইছে নেকি সাবচন বৰ ঠিক আছে তেনেকে এক আৰু একৰ পৰা কিমানটা আছে হেতু হিসাব কৰিব আপোনালোকে ওকে ঠিক আছে তো নেক্সট কোৱেশ্চন লৈ আমি একবাৰো আজি খুবে গৰম বুইছে বহুত বেছি গৰম অনুভৱ কৰিছো কোনো কথা নাই বাৰু গৰম নেছি আমি এক্সাম পাছ কৰিব লাগিব হয়নে কাৰণ আমাৰ বহুত চাকৰি ওলাইছে এতিয়া ৰিসেন্ট আমাৰ 21 তাৰিখে যেটো এক্সাম আছে তাতো আপোনাৰ বহুত আৰু 28 তাৰিখে বহুত মোটাতে 26 তাৰিখে 41 আছে আমি জেনে তেনে এটা লবই লাগিব গতিকে আমি কন্টিনিউ কৰো পঢ়াখিনিত সক আমাৰ নেক্সট কোৱেশ্চনত আছে যে আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যা অপচন জি কোনো থাকিব পাৰে আমাৰ অপচনখিনি আমাৰ আছে এ 2 বি 97 সি অখিম আৰু ডি আছে 101 এতিয়া প্ৰথম কথা হল যে পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা পৰিমেয় সংখ্যা অপৰিমেয় সংখ্যা এখিনি আমি জানিব লাগিব জানিম আমি পিছৰ পৰা জানিম কাৰণ আমাৰ আছে এটাটো সময় বিশেষ নাই আমি গটিকে ডেফিনিশন ওয়াইজে মনত ৰাখিতম যে পূৰ্ণ সংখ্যা বুলি কলে পোন প্ৰথম যে শূন্যৰ পৰা আৰম্ভ কৰি অৰ্থাৎ কাউন্টডাউনটো আৰম্ভ হয় 0ৰ পৰা মানে 0 1 2 3 4 5 এনেকে গাই থাকিব অখিম লকে গাই থাকিব পাৰে মানে আনসারটো মই কৈ দিলো নেকি অখিম লকে মানে গাই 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 আপুনি হেক কৰিব নোৱাৰিব যে মুৰৰ চুলি জেনেকে গনি হেক কৰিব নোৱাৰো হি টেন একো এটা সংখ্যা যেটো আমি আজি লাগে আবিষ্কাৰ হোৱাই নাই আজিৰ পৰা যে গাবলৈ আৰম্ভ কৰো কোনো দিনা হেকো নহয় আমাৰ পিছতো যদি আমি দায়িত্ব ভাৰ দিটো কাবাক বলে গাছন ইয়াৰ পিছখিনি তেতিয়াও নহব গতিকে 0ৰ পৰা মই অখিম লৈ বুলি যেতিয়া ডেফিনিশনটো দিলো অখিম লৈ থকা সংখ্যাখিনিক কি সংখ্যা বুলি কোৱা হয় পূৰ্ণ সংখ্যা ঠিক আছে তো পূৰ্ণ সংখ্যাৰ হৰুটো বুলি যদি হুতে আমি ডাইৰেক্টলি 0 আনসার দিম আৰু যদি ডাঙৰটো বুলি হুতি দিয়া সিধা সিধি আমি কি বুলি কম অখিম বুলি কম ক্লিয়ার ইট ওকে আমাৰ নেক্সট কোৱেশ্চনত আছে যে তলৰ কোনটো সংখ্যা 11 ৰে বিভাজ্য এটা দেখাটো অপচন গিতা আমাৰ প্রকাণ্ড প্রকাণ্ড আমি পাতি লৈছো তে 11 বিভাজ্য আমি পৰীক্ষাত হৰণ কৰি থাকিম নেকি ক্যালকুলেটৰটো নিবলৈ নিদিয়ে বাৰু হাতে হৰণ কৰি থাকিবলো আমাৰ বহুত সময় গৈ যাব গতিকে ইয়াত আমাৰ ট্ৰিক্স কেনেকৈ ইউজ কৰিম আমি যেতিয়া আমি ট্ৰিকতে শিকি আছো তো আমাৰ প্ৰথম যেতিয়া নাম্বাৰটো আছে কিমান 110 আপোনাক পাইছে 5678 এটুকে মই এক্সাম্পল লৈ পিনি হৰণ যায় নে নাযায় উদাহৰণ দি পিনি কৈ আছো ইয়াত এটা আপোনালোকে বস্তু চাব যে দুটা নিয়মত কৰিব পাৰি মই একেবাৰে শ্বৰ্টকাট নিয়মটোকে বুজাই দিছোঁ যে ইয়াত যুগ্ম আৰু অযুগ্ম স্থান বুলি ল'ব পাৰোঁ বা ইমান নাজানিলেও আপোনালোকে চাব এটা ঘড়ীৰ এটা ধৰিব পাৰিছে হ'ল অৰ্থাৎ এটা এৰি এটা এইখিনি মানে অৰ্থাৎ 8 আৰু 6 যোগ কৰক 8 6 14 14 লগত 0 যোগ কৰক কিমান হ'ল 0 অৰ্থাৎ 14 আৰু 0 যোগ কৰি 14 পালোঁ 14 একে 15 পালোঁ একো অসুবিধা নাই অর্থাৎ এটা এটা ঘড়ি এৰি পানি আমি যোগ কৰি চালো আমি যোগফলটো 15 পালো নেক্সট যিকিটা বাকি থাকিলে হেকিটা যোগ কৰকচোন এতিয়া 7 5 12 একে 13 হয়নে 13 পাইছো বিয়োগ কৰি দিও 2 পালো এতিয়া প্ৰশ্ন হল যে এই 2 টো 11 ৰে হৰণ যায় নে নাযায় নাযায় নিশ্চয় কাৰণ 11 ৰে হৰণ যাবলৈ হলে হয় সংখ্যাটো হি শূন্যক যাব পাৰে 11 হ'ব পাৰে 22 হ'ব পাৰে অৰ্থাৎ 11ৰ গুণিতক সমূহ হ'ব লাগিব অৰ্থাৎ 2 11ৰ হৰণ নাযায় গতিকে এই সংখ্যাটোকো 11ৰে হৰণ নাযায় বুজি পালে আপোনালোকে তো এইখনটো কষ্ট কৰিব লাগিব নেক্সট সংখ্যাটো আছে 900 900 2378 এটা ইয়াৰ ক্ষেত্ৰত চাওঁচোন আমি ই আপোনালোকে কৰি চাওক চেষ্টা কৰক নিজে যে ইয়াত একে আমি যিটো প্ৰচেছ ইউজ কৰিছিলোঁ একে চাওঁচোন একেভাগে 8 3 11 0 11 11 9 আমি পালোঁ 20 অ'কে নেক্সট এইকেইটা 7 2 9 9 আৰু 0 যোগ কৰিলোঁ 9 পালোঁ বিয়োগফলটো থাকিলে 11 এতিয়া 11ৰে 11ৰ হৰণ নিশ্চয় যায় গতিকে 11ৰ বিভাজ্য বুলি কৈ দিয়া ল'ব লাগে এইটো সংখ্যা যদি এইটো নহ'লহেঁতেন আমি নেক্সটটো কৰি চালোঁ কিন্তু আমাৰ ভাগ্য ভাল ছেকেণ্ডতে ওলাই গ'ল গতিকে 11ৰ বিভাজ্যটো আমাৰ অপশ্যন বিটো হ'ব ক্লিয়াৰ হৈছে ভাল লাগিছে কৰি তো আপোনালোকৰ যিটো নেক্সট কুৱেশ্যন আছে 7 to the power 139 ইয়াৰ আমি যদি 7 to the power 139 মানে বুজি পাইছেনে যেনে 2 to the power 2 ডেট মিনছ 2 2টা পূৰণ 4 2 যদি কেনেবা কৈ 3টা কৰোঁ তেতিয়াহ'লে 2 3টা মানে 2 পূৰণ 2 পূৰণ 2 কিমান পাম 8 পাম বুজি পাইছে আপোনাৰ কথাটো এতিয়া আমাক সুধিছে যে 7 to the power 139 এইটোতো অসম্ভৱ আমি মুখত পৰীক্ষাত উলিয়াবলৈ এইটো বাদেই দিম আৰু হিচাপ কৰিম দি থৈ আহিম
काम हिमान तो हम आप तो होगा हमार किंतु करेक्ट आंसर दिबो लागिब आमी गोटिक करेक्ट आंसर दिबो कारणे 7 टू दिबो 139 या करबो कारणे एटा खरु एटा नियम जानिबो लागे जे प्रथम आमी बा नियमर उपरटा सानसन बा 7 जदि केनबा कय एटा आमी जदि करू तेते हाले 7 होय ठीक आसे 7 जदि आमी दुटा करू तेते हाले 7 दुटा माने 49 अर्थात एकक स्थान तो न आहिबो यार क्षेत्रत एकक स्थान 7 आहिले 7 क्यूब अर्थात 343 একক স্থানটো 3 আহিছে 7 টু দি পাওয়ার 4 আমি যদি কৰি চাও তেতিয়া হলে 1 আহিব কি আহে ইমান আমাৰ প্ৰয়োজন নাই গতিকে আমি একক স্থানটোৰ কথা যেতিয়া আলোচনা কৰিবলৈ চাইছো যে অৰ্থাৎ আমি গম পাইছো আকৌ যদি আমি যদি 7 টু দি পাওয়ার যদি 5 কৰো তেতিয়া আমি আপোনাক কৰি চাব 7 5টা পূৰণ আকৌ 7 থকা সংখ্যা এটাই পাম আমি অৰ্থাৎ আমি 7ৰ এনেকে যদি কৰি যাও 7 9 3 1 এগিটা একক স্থানত ঘুরি ফুরিব অর্থাৎ 7 6 আমি কব পারো যে 9 আহিব অর্থাৎ এক সাইক্লিসিটি বলি কোয়া হয় ওকে এগিটা 7 9 3 1 এগিটা আহিব এতিয়া কথা হল যে আমি 7 9 3 1 আমি এডখ লাগে গম পালো ক্লিয়ার হইছে এডখ লাগে অর্থাৎ আমি এ নাম্বার ধরনৰ অংক বলিবৰ কাৰণে আমি 139 ক হে জিয়াৰ সাইক্লিসিটি অর্থাৎ 4 বাৰ পিছত আকো পুনৰ ঘুরি আকো একখিনি উলাই গটিকে 4 ৰে হন কৰি দিও কিবা যাব যে 4 এ হন কইলো আমি 4 3 গুণ 12 1 থাকিলে 9 থাকিলে 4 4 গুণ 16 রিমাইন্ডার অর্থাৎ বাকি থাকিলে 3 অর্থাৎ 7 অর যদি আমি কিউব করু জিটো উলাব অর্থাৎ 7 অর কিউব অর্থাৎ হে সংখ্যাটো আমাৰ কি থাকিব 3 ঠকায় উলাব আৰু আমাৰ প্ৰশ্নটো খুদিছিলে যে 7 টু দি পাৱাৰ 139 অৰ একক স্থানৰ অঙ্ক তো কি হবো অর্থাৎ আমি গম পাইছো যে 7 অর 7 টু দি পাওয়ার 139 অর একক স্থানৰ অঙ্ক তো আমাৰ 3 আহিব আপোনালোকে বেলেগ এটা এক্সাম্পল নিজে লৈ পিনি একবাৰ কৰি চাওকচোন মই এটা এক্সাম্পল দিছো যে 7 টু দি পাওয়ার 120 সে 3 ইয়াটো কৰি চাও আপোনালোকে আনসার পাব আৰু ক্যালকুলেটৰ মাৰি চাও পাৰে হেকত কি উলায় ক্লিয়ার ওকে নেক্সট কোৱেশ্চন দৰে পাইছে আপোনালোকে যে এটা সুখম খৰবজৰ কৰ্ণ সংখ্যা প্ৰথম কথা খৰবজ কি খৰ মানে ছয় ভোজ মানে বাহু অর্থাৎ জেনেকে এটো চতুর্ভুজ চাৰিটা বাহু আছে হল তেনেকে খৰ ভোজ বুলি কৈলে মোৰ ছবি এনে অকাত অলপ বেয়া বাৰু আপোনাক ধৰিব পাৰিছে 1 2 3 4 5 6 এটো খৰ ভোজ বুলি কয় আৰে কৰ্ণ কৰ্ণ অর্থাৎ ইটো মুৰা পা ইটো মলে যেতিয়া আমি সংযোগ কৰো তা কৰ্ণ বুলি কোৱা হয় এডাল কৰ্ণ দুডাল কৰ্ণ আমি হিসাব কৰিব পাৰিছো ইয়াৰ আমি এনেকে এনেকে হিসাব কৰিম নেকি পৰীক্ষাত বহি তোটো অসম্ভৱ কথা আমাৰ হিমান লোকত ধৈৰ্য থাকিব আমি এনেকে কানেক্ট কৰি কৰি হিসাব কৰি থাকিম গতিকে জি কোনো বহুভুজ অৰ্থাৎ জি কোনো হে লাগিলে চতুৰ্ভুজ হওক লাগিলে পঞ্চভুজ খৰভুজ সপ্তভুজ জি হওক আমি আনসার পটককৈ উলিয়াম তাৰ কাৰণে এটা সাধাৰণ সূত্ৰ আপোনালোকে সদায় কাৰণে মনত ৰাখিব সূত্ৰটো হৈ গল n ইনটু n মাইনাস 3 ডিভাইডেড বাই 2 n মানে জিমানটা ভুজ কথা কব আমাক খৰভুজ কলে 6 এন মানে চতুৰভুজ কলে 4 এন মানে বুজি পাইছে তো ইয়াৰ ক্ষেত্ৰত যেটো খৰ কৈছে আমি কিমান বহাম খৰ কোৱা কাৰণে আমি 6 বহাম ইংৰাজীত হেক্সাগনাল বুলি কোৱা হয় ওটিকে 6 ইনটু 6 মাইনাস 3 ডিভাইডেড বাই 2 কিমান হ'ব 6 পূৰণ 6 3 গুণ সৰি 6 পা 3 গল থাকিল 3 তলত থাকিলে 2 2 এ 6 কাটিলো 3 বাৰ 3 3 গুণ 9 বুজি পালে নে একেবাৰে সহজ পৰীক্ষাত হিসাব কৰিবলৈ কোনো প্ৰয়োজন নাই ইয়াকো যদি সাবলৈ বিচাৰে আনসার আমি ভেৰিফাই কৰি চাওঁচোন বাৰু কি উলায় তেতিয়া হলে ইয়াত কি হ'ব 4 ইনটু 4 মাইনাস 1 দ্যাট মিনস অনলি 1 ডিভাইডেড বাই 2 2 এ 4 কাটিলো 2 আৰু আনসার হয় ইয়াৰ দুডালে উলায় বুজি পালে নে এটো আমাৰ সূত্ৰ মনত ৰাখি থব আপোনালোকে পৰীক্ষাত এনেকুৱা জি প্ৰশ্ন আহক আপোনালোকে কৰিব পাৰিব 100% মানে শুদ্ধকে তো নেক্সট কোৱেশ্চন আমি আকৌ পুনৰ চাওঁ আহক তো আৰু নেক্সট এটা কোৱেশ্চন আমি লৈয়ে লওঁ যে একেবাৰে সহজ কোৱেশ্চন এটা লৈছোঁ আমি কোৱেশ্চনটো আপোনালোকৰ স্ক্ৰীনতে আপোনালোকে পাইছে যে মই লিখিয়ে লৈছোঁ আকৌ এবাৰ 2 কিউব ইনটু 2 স্কোয়ার ইকুয়াল কিমান এটা সাধারণ কোয়েশ্চন অপশন কিনে আপোনালোকে দেখা পাইছে
এতে এ প্রশ্নটো কেনেকে কৰিম এনেকে যদি দেখা যোৱা হয় দেখা পোৱা হয় তলৰটা 2 2 মই ধৰি ললো এই দুই গিতাক মই কিবা কাৰণত আলু আলু বনাইছো অৰ্থাৎ আলু তিনিটা পাৱাৰত আছে আলু দুটা পাৱাৰত আছে এনেকুৱা ক্ষেত্ৰত এটা 2 লিখিব ওপৰ 3 যোগ 2 লিখি দিব অৰ্থাৎ 2 5টা 2 5টা পূৰণ দ্যাট মিন 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ কৰি থাকিম নেকি এটা অল মন ৰাখিব লাগিব অৰ্থাৎ 2 টু দি পাৱাৰ 5 দ্যাট মিন 32 ইয়াৰ অপচন আপোনাক কোনটো পাইছে সি ধৰ পাইলে না কোৱেশ্চনটো অকে তো ঠিক আছে আজি আপোনালোকৰ লগত আমি খুব গৰমটো প্ৰশ্ন কেটামান আলোচনা কৰিলো যেহেতু এক্সাম মুখৰ আগত কাইলৈ থাকি পৰখলে পৰীক্ষা অলপমান সহায় হ'ব বুলি আমি দিলো কাইলৈ পুনৰ আপোনাক ভিডিও আমি দিম আমাৰ এনেকুৱা ম্যাথমেটিক্সৰ জিবিলা ট্ৰিক্সৰ আপোনাক খুব হুনকালে কোনো চিন্তা নকৰাকৈ আপোনাক পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব ধন্যবাদ আজিৰ ভিডিওটো চাই আপোনালোকে নিশ্চয় ভাল লাগিলে ইয়াত আমি আপোনাক শিকাবলৈ চাইছিলোঁ আপোনাক সহায় কৰিব চাইছিলোঁ আপোনালোকৰ নিশ্চয় মোৰ এইকেইটা প্ৰশ্নই লৈ পিনি আপোনালোকতো পৰীক্ষা হলত যাব নোৱাৰে গতিকে আপোনালোকৰ বিভিন্ন ধৰণৰ প্ৰশ্ন থাকিব পাৰে গতিকে আপোনালোকৰ গণিত বিষয়ত এনেধৰণৰ এক্সাম প্ৰিপেৰেশ্যনৰ কাৰণে যিকোনো কুৱেশ্যন থাকিব পাৰে আপোনালোকে মোক কমেণ্টত আপোনালোকে জনাব মই যিমান পাৰোঁ সহায় কৰিম আৰু নেক্সট আপোনালোকৰ সেইখিনিৰ ওপৰতে মই ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আৰু থাকিল আপোনালোকে মোৰ ভিডিঅ'সমূহ পৰৱৰ্তী পুনৰ মানে পাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰবোৰলৈ শ্বেয়াৰ কৰিব যাতে তেখেতলোকো উপকৃত হ'ব পাৰে আৰু আমি সফল হ'ব পাৰোঁ ধন্যবাদ